নোটমেকিং কৰিবলৈ দিয়া প্ৰশ্নটো পৰীক্ষাত আহিছে পেছেজটো তুমি পঢ়ি বুজি পোৱা নাই তেনেক্ষেত্ৰত কি কৰিবা প্ৰশ্নটো কি এৰি থৈ আহিবা কোনো কাৰণতে নহয় নোটমেকিঙৰ এনেধৰণৰ বহু প্ৰশ্নৰ আজি উত্তৰ লৈ মই তোমালোকৰ মাজত নোটমেকিং সম্পৰ্কে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ নোটমেকিংটো আচলতে এনেকুৱা এটা প্ৰক্ৰিয়া তোমালোকে কিতাপৰ পেজবিলাক পঢ়া নহয় এই কিতাপৰ পেজ পঢ়োঁতে ইম্পৰ্টেণ্ট পইণ্টখিনি নিশ্চয় তোমালোকে নোট ডাউন কৰি লোৱা নাইবা আণ্ডাৰলাইন কৰি থোৱা সেই ইম্পটেণ্ট কি ৱৰ্ড বিলাকেই হৈছে যেনেকৈ তোমালোকে যিহেতু পৰীক্ষাত লিখিব লাগিব অকণমান ফৰ্মেট আছে আৰু তাৰ কিছু নীতি নিয়ম আছে কেইটামান ষ্টেপ আছে সেই ষ্টেপ কেইটাৰ মাজেৰে যাব লাগিব বোলাচোন আমি ইয়াৰ পিছতে ষ্টেপ কেইটালৈ আগবাঢ়ো ষ্টেপ নটমেকিং আমি ষ্টেপখিনি চাওচোন কি কি ৰিড দ্য পেচেজ কেয়াৰফুলি প্ৰথম কণ্ডিশ্যনটো হৈছে আমি পেছেজটো ভালকৈ পঢ়িব লাগিব আৰু বুজি পাবলৈও যত্ন কৰিব লাগিব যদি বুজি পাইছো সেইটো বহুত ভাল কথা আৰু যদি সম্পূৰ্ণকৈ বুজি পোৱা নাই তাৰ বাবে আমি কি কৰিলোঁ কি এটা টিপছ আছে সেই টিপছটো হৈছে গোটেই পেছেজটো একেবাৰে পঢ়াৰ পৰিৱৰ্তে তোমালোকে এটা এটা পেৰেগ্ৰাফ নাইবা ভাগ কৰি পেৰেগ্ৰাফ ৱাইজ পঢ়িব পাৰা আৰু সেই পেৰেগ্ৰাফাই ৱাইজ পঢ়ি থাকোঁতে আণ্ডাৰলাইন দেখি ইম্পৰ্টেণ্ট ৱৰ্ডছ তাত ইম্পৰ্টেণ্ট ৱৰ্ড খিনি নাইবা কি ৱৰ্ড যি হয় কি কৰো ডাঙৰ এটা সৰু সৰু ভাগত ভাগ কৰি লওঁ তেতিয়া বেছিকৈ মনতো থাকে আৰু বুজি পাবলৈ সহজ হয় নহয় জানো তাৰ বাবে আমি কি কৰিম প্ৰতিটো এই ভাগৰ এটাকৈ চাব হেডিং দি দিব লাগিব তাৰ এটা টাইটেল দি দিব পাৰিংছ ফৰ ইচ্ছপাৰ্টছ আৰু শেষত যেতিয়া চাৰিটা ভাগেই বেলেগ বেলেগকৈ পঢ়া হ'ব তেতিয়া নিশ্চয় অলপ হ'লেও ধাৰণা এটা আহিব সেই প্ৰেচেছ সম্পূৰ্ণ প্ৰেচেছটোৰ ওপৰত আৰু তেতিয়া তোমালোকে এটা চুইটেবল ঠাই টেল নাইবা হেডিং এটা দিবলৈ সুবিধা হ'ব নহয় জানো এনেকৈ এটা চাব ঠাই ঠাই টেল নাইবা হেডিঙো দিবা আৰু চাব হেডিংখিনিও ইয়াৰ পৰা বাচি উলিয়াব পাৰি এইবাৰ আমি ফৰ্মেট ওলাই আহোঁ ৰিপৰ্ট ৰাইটিঙৰ ফৰ্মেটটো কেনে ফৰ্মেটত আমি আগতে ইতিমধ্যে পালোঁ যে টাইটিল বা হেডিং এটা থাকে সেইটো একেবাৰে ওপৰত হ'ব তাৰপিছত এই যে চাৰিটা ভাগত ভাগ কৰিছিলোঁ পেৰেগ্ৰাফটোক চাৰিটা ভাগত ভাগ কৰা হ'ল তাৰে প্ৰথম ছাব হেডিং বা ছাব টাইটেল বুলি ক'ব পৰা ছাব হেডিংটো দিব লাগিব এনেকৈ পইণ্ট ৱাইজ এই কথাটো অকণমান মন কৰিবা পইণ্ট ৱাইজ কাৰণ পৰীক্ষাত যিমান পইণ্ট ৱাইজ লিখিবা সিমান মাৰ্ক পাবলৈ বেছি ভাল হয় গতিকে ছাব হেডিংটো যদি ওৱান দিছে এক নম্বৰ ছাব হেডিংটো ওৱানেই দিব লাগিব আৰু তাৰ তলত থকা কি ৱৰ্ড বা পইণ্ট যিখিনি নোট কৰিছিলা বান্দলাইন কৰা হৈছিল সেইখিনিক এনেকৈ লিখিবা ওৱান পইণ্ট ওৱান তাৰে পইণ্ট লিখিবা লিখিবা ওৱান পইণ্ট টু ওৱান পইণ্ট থ্ৰী ওৱান পইণ্ট ফ'ৰ যদি তোমালোকৰ ছাব হেডিং চাৰিটা পইণ্ট আছে তেতিয়াহ'লে এনেকৈ লিখিলেই হৈ যাব তাৰপিছত আকৌ দ্বিতীয় ছাব হেডিংটো ল'বা আৰু তাৰপিছত ঠিক তেনেকৈ টু পইণ্ট ওৱান টু পইণ্ট টু টু পইণ্ট থ্ৰী টু পইণ্ট ফ'ৰ এনেকৈ পইণ্টখিনি নোট ডাউন কৰিবা লিখিবা ঠিক একেদৰে তিনি নম্বৰ ছাব হেডিংটো লোৱাৰ পিছত থ্ৰী পইণ্ট ওৱান থ্ৰী পইণ্ট টু থ্ৰী পইণ্ট থ্ৰী এণ্ড থ্ৰী পইণ্ট ফ'ৰ পইণ্ট চাৰিটা লিখিবা বা যদি দুই এটা ইয়াত ইফাল সিফাল হ'ব পাৰে একো কথা নাই পাঁচটাও হ'ব পাৰে তিনিটাও হ'ব পাৰে আৰু চাৰি নম্বৰ ছাবহেডিংটো দিবা ঠিক তেনেকৈ চাৰি নম্বৰটো লিখিবা এইবাৰ আমি লেংগুৱেজত আহোঁ যিহেতু লেংগুৱেজ এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় যিকোনো নট খনিত আমি লেংগুৱেজটো খুব ইম্পৰ্টেণ্ট গতিকে নোট মেকিংটোত লেংগুৱেজ কি ব্যৱহাৰ কৰিব লাগিব সেই কথাটোৱে আমি অকণ যাই লওঁ লওঁ ইন পইণ্টছ সাধাৰণতে আমি যিখিনি পইণ্ট লিখিম এই যে ওৱান পইণ্ট ওৱান ওৱান পইণ্ট টু তেনেকুৱা পইণ্টছবিলাক যে সেই পইণ্টকেইটাত আমি কি কি কৰিব লাগে ৰাইট ইন ফ্ৰেজেছ নট ইন ফুল চেণ্টেঞ্চেছ ফুল চেণ্টেন্স লিখিব নালাগে ফ্ৰেজ লিখিব লাগে ৱৰ্ড বা দুই চাৰিটা শব্দৰ ভিতৰত তেনেকৈ ফ্ৰেজত লিখিব লাগে চেণ্টেঞ্চত নহয় এভইড হেল্পিং ভাৰ্ব এণ্ড আৰ্টিকেলছ এজ মাচ এজ পচিবল পৰাপক্ষত হেল্পিং ভাবচ যেনে এম ইজ ৱাজৱেৰ হেভ হেজ এনেধৰণৰ শব্দবিলাক ব্যৱহাৰ নকৰা ভাল আৰ্টিকল ব্যৱহাৰ নকৰা ভাল একেবাৰে নোৱাৰিলেতো ব্যৱহাৰ কৰিব লাগিব ডেট ইজ আনাডাৰ থিং ইউজ ফাইভ নট ফিক্স এব্ৰোভিয়েচনছ পাঁচটামান এব্ৰোভিয়েচন ব্যৱহাৰ কৰিব লাগে যেতিয়া নোট মেকিং কৰোঁতে এই যে পইণ্ট পইণ্ট যেতিয়া লিখিবা সেই ফ্ৰেজখিনি লিখোঁতে তাত পাঁচটামান গোটেই নোটমেকিংটো গোটেই চাৰিটা পইণ্ট মিলাই পাঁচটামান এব্ৰিভিয়েচন থাকিলে ভাল ৰাইড দ্য ফুলিয়েচনছ ইউজ ইন পইণ্টছ ইন এ বক্স আৰু শেষত এই যে এব্ৰিভিয়েচনখিনি ইউজ কৰিছিলে তাক ফুল ৱৰ্ডখিনি আৰু এব্ৰিভিয়েচনখিনি এনেকৈ এটা চাৰ্টত শেষত দেখুৱাই দিব লাগিব এইবাৰ আমি এটা কভিড নাইণ্টিনৰ ওপৰত এটা নোটমেকিঙৰ বাবে পেৰাগ্ৰাফ বনোৱা হৈছিল তাক আমি কেনেকৈ Also. during this global lockdown period due to coronavirus disease covid-19, the world is undergoing the worst ever decline in every field. no construction, no production, no promotion of the world. even religious practices get stagnated. god is on leave and medical department is in charge. roads and streets are waiting for travelers. pollution is unpaid for a number of months. the world masters the art of hand washing and sanitization. Families closing off and society distancing, disobeying all human rules. The nurturing nature of nature picks at speed of healing her elements. Sibling grows, flower bloom, cloud rains, river flows. Hill and peak enhances beauty. Hope the nature will change the nature of the world to cope up with the new. Among the victims, the students are specially notable, but at the same time, fortunately. ৱৰ্ল্ড ইজ ইকুইপ্ড উইথ স্মাৰ্ট ডিভাইচেছ উইথ ইণ্টাৰনেট বাই এপ্লিকেশ্যন স্মাৰ্টফোন ৰংছ চ' কল্ড টু লাৰ্ণ ইতিমধ্যে আমি পেছেজটো পঢ়িলোঁ পেছেজটো পঢ়ি যদি সম্পূৰ্ণ পেছেজ পঢ়ি বুজি পাই যোৱা বহুত ভাল কথা আৰু যদি বুজিবলৈ কিছু অসুবিধাও হয় তথাপি চিন্তাৰ কোনো কাৰণ নাই কাৰণ আমি পেৰাগ্ৰাফ ওৱানৰ পৰা এই পঢ়ি চাওচোন কেনেকৈ নোটমেকিং কৰিব পাৰোঁ পইণ্টখিনি উলিয়াব পাৰোঁ ডিউৰিং দিছ গ্ল'বেল লকডাউন পিৰিয়ড ডিউ টু কৰোণা ভাইৰাছ টেজিছ টু থাউজেণ্ড নাইণ্টিন ইন শ্বৰ্ট ক'ভিড নাইণ্টিন দ্য ৱৰ্ল্ড ইজ আণ্ডাৰগয়িং দ্য ৱৰ্ষ্ট এইবাৰ ডিক্লাইন ইন এভাৰ ফেইল পৃথিৱীখনৰ সকলো ক্ষেত্ৰতে ৱৰ্ষ্ট এবাৰ ডিক্লাইন হৈছে নৌ কনষ্ট্ৰাকশ্যন নৌ প্ৰডাকশ্যন ন' প্ৰম'শ্যন চ' ন' প্ৰম'শ্যন অফ দ্য ৱৰ্ল্ড পৃথিৱীখনৰ কোনো প্ৰম'শ্যনেই পোৱা নাই ইভেন ৰিলিজিয়াছ প্ৰেক্টিচ ইজ গেৰ ষ্টেগনাইডেড গড ইজ অনলি সহজ শব্দই আছে সহজ শব্দবিলাকে আমি উলিয়াব লাগে কি পইণ্ট মেডিকেল ডিপাৰ্টমেণ্ট ইজ ইন চাৰ্জ মেডিকেল ডিপাৰ্টমেণ্ট অকল মেডিকেল ডিপাৰ্টমেণ্ট চাৰ্জত আছে গতিকে এই পেৰেগ্ৰাফটোৰ কাৰণে পঢ়াৰ ই আণ্ডাৰলাইন কৰিলে তাৰপিছত ইয়াৰ এটা ছাবিডিং বনাব লাগিব ইয়াৰ এটা টাইটেল বনাব লাগিব এই পেৰাগ্ৰাফটো গতিকে ইয়াৰ মাটি ইমাৰজেঞ্চি শব্দটো ব্যৱহাৰ কৰিলোঁ ছাবিডিং কি ইমাৰজেঞ্চি হয় ইমাৰ্জেঞ্চিৰ সময়ত কি হয় মেডিকেল নাইবা এনেধৰণৰ কিছু ইমাৰজেঞ্চি ডিপাৰ্টমেণ্ট বাদ দি পুলিচ মেডিকেল এনে ডিপাৰ্টমেণ্টবিলাক বাদ দি ফায়াৰ এনে ডিপাৰ্টমেণ্টবিলাক বাদ দি বাকী ডিপাৰ্টমেণ্টবিলাকৰ কাম বন্ধ হৈ যায় কনষ্ট্ৰাকশ্যন নাথাকে প্ৰডাকশ্যন নাথাকে প্ৰমোচন নাথাকে গোটেই বন্ধ হৈ যায় সি ঠিক সেইবাবে আমি ইয়াক ইমাৰজেঞ্চি বুলি ছাবহেডিংটো দিব পাৰোঁ তাৰপিছত ইয়াৰ আমি এই পইণ্টখিনি লিখিম যিহেতু এক নম্বৰ ছাব হেডিঙ ইয়াত গতিকে নাম্বাৰ ওৱান ছাব্ভ হেডিঙৰ আণ্ডাৰত যিখিনি পইণ্ট আহিব তাৰ ওৱান পইণ্ট ওৱানে আৰম্ভ হ'ব চ' ইয়াত আণ্ডাৰলাইন কৰাখিনি আহি দিওঁ ৱৰ্ছ এবাৰ ফেইল ওৱান পইণ্ট টু নো প্ৰম'শ্যন অফ দ্য ৱৰ্ল্ড গড অন লিভ মেডিকেল ডিপাৰ্টমেণ্ট ইন চাৰ্জ প্ৰথম পেৰেগ্ৰাফটো কৰাৰ নিচিনাকৈ ছেকেণ্ড পেৰেগ্ৰাফটো আমি ঠিক তেনেকৈ ইয়াৰ পৰা বাচি বাচি উলিয়াই ল'ব পাৰোঁ ৰ'ডছ এণ্ড ষ্ট্ৰেইটছ ফৰ ট্ৰেভেলাৰ্ছ ডেট মিনছ ৰোড আৰু ষ্ট্ৰেইটবিলাক ট্ৰেভেলাৰবোৰ ৱেট কৰি আছে মানে ৰ'ডছ এণ্ড ষ্ট্ৰিটছ নহয় জানো পলিউচন ইজ আনফেট ফৰ এ নাম্বাৰ অফ মান্থিউচন ইজ আনফেট শ শব্দবিলাক বাছি লৈ লোৱা আৰু মই যিকেইটা ইয়াত অনলাইন কৈছোঁ একেবাৰে সেইকেইটাই কৰিব লাগিব বুলিও কথা নাই তোমালোকে অলপ বেলেগ নিজৰ পচন্দমতেও কৰিব পাৰা দ্য ৱৰ্ল্ড মাষ্টাৰ্ছ দ্য আৰ্ট অফ হেণ্ড ৱাশ্বিং এইখিনিও ইচ্ছা কৰিলে কৰিব পৰা এণ্ড চেনিটাইজেশ্যন ফেমিলিজ ক্লজিংআ আপ এণ্ড ছ'চাইটি ডিষ্টেঞ্চিং ইয়াৰ বাবে আমি দুই নম্বৰৰ কাৰণে গ্ল'বেল ৰেষ্ট দিব দিব পাৰোঁ ইয়াৰ চাৰ্ভেলিং কাৰণ চ' গোটেই পৃথিৱীখন ৰেষ্টত আছে লকডাউনৰ সময়ত ৰেষ্টত নহয় জানো টু পইণ্ট ওৱান যিহেতু ছাৰ্ভেলিংটো গোটেই ইয়াৰ টু পইণ্ট ওৱানে আৰম্ভ হ'ব পইণ্টখিনি ষ্ট্ৰিট চেমটি ফিউল ছেফ পলিউড আনফেট এইটো পলিউট শব্দটো শ্বৰ্টত লিখা হৈছে মানে পলিউশ্যনৰ এব্ৰিভিয়েচন ব্যৱহাৰ কৰা হৈছে আমাৰ যে পাঁচটামান এব্ৰিভিয়েচন লিখিব লাগে তাৰে এইটো এটা দিলোঁ ফেমিলি ক্লজিংআ আপ এণ্ড ছ'চাইটি ডিষ্টেঞ্চিং এনেকৈয়ে আমি এই পইণ্টবিলাক উলিয়াই গৈ থাকিব পাৰিম পেৰাগ্ৰাফ থ্ৰী পেৰাগ্ৰাফ থ্ৰীৰ বাবে আমি এনেকৈ লিখিব পাৰোঁ নেচাৰ অফ নেচাৰ থ্ৰী পইণ্ট ওৱান নেচাৰ ডিচৰবেছ লকডাউন থ্ৰী পইণ্ট টু হিলছ হাৰ কম কম্প লিখা হৈছে এইটো কম্পনেণ্ট শ্বৰ্ট ফৰ্মত লিখা হৈছে থ্ৰী পইণ্ট থ্ৰী চেইঞ্জেছ নেচাৰ অফ মেন ইয়াত মাত্ৰ তিনিটা পইণ্ট দিয়া হৈছে এই যে কৈছিলোঁ যে দুই এটা কম বেছি হ'লেও একো নাই সেইটো দেখুৱাবৰ কাৰণে ইয়াত তিনিটা পইণ্ট দিয়া হৈছে মাত্ৰ পেৰেগ্ৰাফ ফ'ৰ এইখিনি পঢ়ি আমি এনেকৈ উলিয়াব পাৰোঁ স্মাৰ্ট ডিভাইচেছ বুলি আমি চাভেৰিংটো দিব পাৰোঁ ষ্টুডেণ্টছ ভেকটিম ৱৰ্ল্ড ইকুইপ্ড উইড স্মাৰ্ট ডিভাইচেছ আইনেট আইনেটটো ইয়াত ইণ্টাৰনেটৰ কথা কোৱা আছে শ্বৰ্টত ব্যৱহাৰ কৰিছে এণ্ড এপছ হেল্প এপ এপ্লিকেশ্যনৰ কাৰণে আমি এপছ ব্যৱহাৰ কৰোঁ আৰু এইটো আমাৰ প্ৰচলিত শব্দই হৈ গৈছে চবেই এপটো বুজিয়ে পাওঁ ফ'ৰ পইণ্ট ফ'ৰত আছে এইটো ষ্টুডেণ্ট শ্বৰ্ট ফৰ্ম ষ্টুডেণ্টৰ শ্বৰ্ট ফৰ্ম এনে যিটো মডাৰ্ণ ৰিচেণ্ট হয় ষ্টুডেণ্ট লাৰ্ণিং স্মাৰ্টলি অৱশ্যে তোমালোকে এই যে শ্বৰ্ট ফৰ্মখিনি ব্যৱহাৰ কৰিবা এপ্লিকেশ্যন ব্যৱহাৰ কৰিবা সেইখিনি ইউনিভাৰ্চেলি একচেপ্টেড হ'ব লাগে নিজৰ ইচ্ছামতে বনাই দিব কিন্তু নোৱাৰা ইতিমধ্যে আমি চাৰিটা পেৰেগ্ৰাফ আলোচনা কৰিলোঁ মুঠতে আমাৰ কৰিবলগীয়া যিটো আমি উদাহৰণস্বৰূপে লৈছিলোঁ সি তাৰ এন্সাৰটো এনে দেখিবলৈ প্ৰায় এনেকুৱা হ'ব লকডাউন ইয়াৰ টাইটেল নাইবা হেডিং মেইন হেডিং তাৰপিছত ইয়াৰ চাপ হেডিং ইমাৰজেঞ্চি এইখিনি কথা আলোচনা কৰা হৈছে অলৰেডি ছেকেণ্ড অল গ্ল'বেল ৰেষ্ট এই একেখিনি কথা অনা হৈছে আগত নাম্বাৰ থ্ৰী নেচাৰ অফ নেচাৰ আৰু নাম্বাৰ ফ'ৰ স্মাৰ্ট ডিভাইচেছ এইখিনি কথা আলোচনা কৰা হৈছে তোমালোকে একে পেজতে ভাগ কৰি এনেকৈ নেলেখিবা নেক্সট পেজলৈ গুচি যাবা আগতে কোৱা ধৰণে যে এই এব্ৰিভেশ্যনৰ ৱৰ্ডখিনি দেখুৱাই দিব লাগিব কি কি শব্দৰ কাৰণে কি কি এব্ৰিভেশ্যন ব্যৱহাৰ কৰিছে তেনেকৈ আমি এটা ছাৰটো বনাম পলিউশ্যনৰ কাৰণে আমি পলিউট শব্দটো ব্যৱহাৰ কৰিছে এব্ৰিভিয়েচন কম্পনেণ্টৰ কাৰণে কম্পো ষ্টুডেণ্টৰ কাৰণে ষ্টু মানে ইণ্টাৰনেটৰ কাৰণে আইনেট নাইবা তোমালোকে ইয়াত নেট শব্দটো ব্যৱহাৰ কৰিব পৰা আৰু এপ্লিকেশ্যনৰ বাবে আমি এপ শব্দটো ইয়াত ব্যৱহাৰ কৰিছিলোঁ সেইখিনি ইয়াত উল্লেখ কৰা হ'ল অৱশ্যে এইট এব্ৰিভিয়েচন পৰাপক্ষত পাঁচটামান হ'লে বেছি ভাল হয় নোটমেকিঙত যিহেতু ফাইভ এণ্ড থ্ৰী দুটা পাৰ্টত মাৰ্ক বিভক্ত থাকে তাৰ বাবে ফাইভ ইতিমধ্যে হৈ গ'ল এতিয়া চামাৰীৰ কাৰণে আমাৰ তিনি নম্বৰ থাকে চামাৰি সাৰাংশ লিখিব লাগে মূল কথাখিনি আশীটামান শব্দৰ ভিতৰত সেইটো কিন্তু তোমালোকৰ মোটামুটি সহজ বুলিয়ে কৈছোঁ এইকাৰণে কাৰণ ইতিমধ্যে নোটমেকিঙৰ পইণ্টখিনি আছে নহয় জানো He point Pray full sentence Ami The world is undergoing worse ever decline in every field. Every kind of function except emergency department stops. Even religious places are not in work. Streets are empty, vehicles useless, and thus fuel saved. Pollution is unfair for a number of months. People understand the value of sanitization and close relation to family. Nature is boosting her best. ইন ইটছ গ'ল্ডেন পিৰিয়ড এমাং দ্য চাফাৰিং ৱৰ্ল্ড ইনহেবিটেঞ্চ ষ্টুডেণ্টছ আৰ নট ইগনৰেবল ফৰচুনেটলি স্মৰ্ট ডিভাইচ এছ আৰ শ্বেল্ডিং তে লাৰ্ণিং এনেকৈয়ে আমি নোটমেকিঙৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটো সমাপ্ত কৰিব পাৰোঁ ধন্যবাদ